অতি শীঘ্রে নির্মাণ একদম পেণ্ট চেণ্ট লেতেৰা হৈ যায়, কেতিয়াবা জোতা চেণ্ডেল যি পিন্ধি আহে লেতেৰা হৈ যায়, ছিঙি যায়, তাৰপিছত কাপোৰ দাঙি দাঙি যাব লগা হয়, অকণমান বৰষুণ দিলে বানপানী হয়, অহা যোৱাত অসুবিধা হয়, সদায়ে হয়, আগৰ পৰাই হৈয়ে আছে। 5 বছৰৰ পৰা শুনিয়ে আছো যে মহাবিদ্যালয় পদটো নিৰ্মাণ হোৱা নাই, এতিয়ালৈকে নিৰ্মাণে হোৱা নাই।